জাগা জননীর সন্তান, জাগা জননীর সন্তান, জাগা শক্তিমান, জাগ মুক্ত প্রাণ, মৃত্যু গচকি আনা জয়জিনী, করি দুর্জয় অভিযান, কর্মহীনতা কা পুরুষতাই তোমাক করিলে জয়, তুমি দুর্বল ম্রিয়মান, তথাপিও নাই ভয়, জাগা শক্তিমান, জাগা মাতৃপ্রাণ, শক্তি গায়ত্রী মনত পেলোয়া হবা দুর্নিবার, তেতিয়া তোমার জয় নিনাদত শত্রু কম্পমান, ও মোর আপন পাহরা দুর্মদ বীর, অজেও নবজুয়ান, জাগা শক্তিমান, জাগা মাতৃপ্রাণ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আমি জাগা জননীৰ সন্তান কবিতাটো আলোচনা কৰিম। কবিজনৰ বিষয়ে অকণমান জানি লওঁ। কবি জ্যোতিপ্ৰসাদ আগৰৱালা, তেখেতৰ জন্ম 1903 চনত ডিব্ৰুগড়ৰ তামোলপুৰ চাহ বাগিচাত হৈছিল। তেখেত একেধাৰে তেখেত কবি আছিলে, নাট্যকাৰো আছিলে, সংগীতজ্ঞও আছিলে। তেখেতে অসমীয়া বোলছবি জয়মতী নিৰ্মাণ কৰিছিলে। মনত ৰাখিবা যে প্ৰথম অসমীয়া ছবিৰ নিৰ্মাতা জ্যোতিপ্ৰসাদ আগৰৱালা। 14 বছৰ বয়সতে তেখেতে ৰচনা কৰা নাট হ'ল, মানে তেওঁ 14 বছৰ বয়সতেই নাট ৰচনা কৰিছিলে শুনিত কুঁৱৰীখন। তাৰপিছত চোৱা তেখেতৰ আন নাটসমূহৰ ভিতৰত কি আছিলে, কাৰেঙৰ লিগিৰি, ৰূপালীম, নিমাতী কন্যা, লবিতা আদি। আকৌ তেওঁৰ এখন পুথি আছিলে, সেই পুথিখন আছিলে, পুথিখনৰ নাম আছিলে লুইতৰ পাৰৰ অগ্নিসুৰ। ঠিক আছে, মনত ৰাখিবা, লুইতৰ পাৰৰ অগ্নিসুৰ। তেখেতৰ মৃত্যু কেতিয়া হৈছিলে, 1951 চনত। কবিতাটোৰ আৰম্ভণিতে কবিয়ে কি কৈছে অকণমান জানো আহা। দেশ মাতৃৰ আহ্বানত দেশে দেশে যুগে যুগে সকলো শংকা আঁতৰাই সুসন্তানসকলক নিজ কৰ্তব্যৰ পথত আগবাঢ়ি গৈছে। স্বদেশ স্বজাতিৰ উন্নতিৰ অভিযানত কৰ্মহীনতা অথবা কাপুৰুষতাৰ কোনো স্থান নাই। দেশৰ প্ৰতি থকা অপৰিসীম ভালপোৱাই মানুহক শক্তিশালী কৰি তোলে, জগাই তোলে অন্তৰৰ সাহসী সত্তা। আপোন দেশক ৰক্ষা কৰিবলৈ, মাতৃৰ সন্মান অক্ষুণ্ণ ৰাখিবলৈ কোনো ক্ষেত্ৰতে নতি স্বীকাৰ নকৰা নৱজোৱানসকল দেশৰ ভৱিষ্যত সুৰক্ষাৰ প্ৰহৰী। তেওঁলোকৰ অৰ্থেই এয়া এক প্ৰেৰণাময় আহ্বান। কবিয়ে আহ্বান জনাইছে কবিতাটোত দেশৰ সন্তানসকলক উঠি আহিবলৈ দেশৰ বাবে। আচলতে কবিতাটোৰ জৰিয়তে দেশৰ নাগৰিকসকলৰ মনত দেশপ্ৰেমৰ ভাৱ জাগ্ৰত কৰিবলৈ বিচাৰিছে। কবিতাটো মই বুজাই দিছোঁ, তোমালোকে শুনি যাবা। জাগা জননীৰ সন্তান, জাগা শক্তিমান, জাগ মুক্ত প্ৰাণ। কবিতাত কবিয়ে দেশ মাতৃৰ সুসন্তানসকলক জাগিবলৈ কৈছে, মানে টোপনিৰ পৰা উঠিবলৈ কৈছে। দেশ মাতৃৰ আহ্বানত শক্তিশালী এই পৰাক্ৰমী জননীৰ সন্তানক সাৰ পাবলৈ কৈছে যে জাগা জননীৰ সন্তান, দেশৰ সংকটৰ সময়ত যুগে যুগে সকলো শংকা আঁতৰাই জননীৰ সন্তানসকলে সকলো বন্ধনৰ পৰা মুকলি হৈ আগবাঢ়ি আহিছে। সেই মুক্ত প্ৰাণ মুকলি হৈ আগবাঢ়ি আহিছে। গতিকে এই সংকটৰ সময়ত কবিয়ে এই সন্তানসকলক উঠিবলৈ কৈছে যে আগতেও যেনেকৈ সময়ে সময়ে যুগে যুগে আগবাঢ়ি আহিছে, এতিয়াও আগবাঢ়ি আহা। তাৰপিছত চোৱা, মৃত্যু গচকি আনা জয়জিনী, কৰি দুৰ্জয় অভিযান। এই দেশ মাতৃৰ সুসন্তানসকলে মৃত্যুকো ভয় নকৰি দেশ উদ্ধাৰ কৰিবলৈ ওলাই আহে। দুৰ্জয় যাক জয় কৰিবলৈ টান, যি পৰাক্ৰমী হয়, তাত ভয়ৰ কোনো স্থান নাই। এবাৰ ভয় সোমালে আৰু দেশৰ বাবে একো কৰিব নোৱাৰিব। কবিয়ে এই দুৰ্জয় অভিযানেৰে মৃত্যুক বশ কৰি দেশ মাতৃক উদ্ধাৰ কৰিবলৈ কৈছে। সুসন্তানসকলক কৈছে যে এই যিটো দুৰ্জয় অভিযান, মানে টান হয় কিন্তু যিটো অভিযান, তাত তোমালোকে সফল হ'বা, তোমালোকে আগবাঢ়ি আহা, মৃত্যুক গচকি থৈ আহা, যুগে যুগে
এইটো হৈছে দেশৰ বাবে বহুতে নিজৰ প্ৰাণ ত্যাগ কৰিছে, মৃত্যুক জয় কৰিছে। গতিকে এতিয়াও তোমালোকে ওলাই আহা, মৃত্যুক জয় কৰি মৃত্যুক গচকি এই দুৰ্জয় অভিযানেৰে দেশ মাতৃক উদ্ধাৰ কৰা। তাৰপিছত চোৱা, কৰ্মহীনতা কা পুৰুষতাই তোমাক কৰিলে জয়, তুমি দুৰ্বল ম্ৰিয়মান। তাৰপিছত চোৱা, কৰ্মহীনতা মানে কাম নথকা, নিবনুৱা, কা পুৰুষতা মানে ভয়াতুৰ মানুহৰ কথা কৈছে, যে কাম নথকা, নিবনুৱা, ভয়াতুৰ মানুহে একো কৰিব নোৱাৰে। যদি এই কৰ্মহীনতা আৰু কা পুৰুষতাই দেশ মাতৃ সন্তানক ধৰে, আঁকোৱালি লয়, তেতিয়া তেওঁলোক একো কৰিব নোৱাৰিব। তেওঁলোক আৰু দেশৰ উন্নতিত বাধা আহি পৰিব, দেশৰ উন্নতি পিছুৱাই যাব। এই কৰ্মহীনতা আৰু কা পুৰুষতাই নৱজোৱানক ধৰিলে তেওঁলোক মৃত্যুমুখী হৈ পৰিব, মানে ম্ৰিয়মান, মৰাৰ নিচিনা হৈ যাব। তেতিয়া দেশৰ বাবে তেওঁলোকৰ একো কৰিব নোৱাৰিব। সেয়েহে তেওঁলোকক কৈছে যে এই কৰ্মহীনতা আৰু কা পুৰুষতাক গচকি আহা, এইটো ইয়াৰ লগত থাকিলে একো কৰিব নোৱাৰিবা। তাৰপিছত চোৱা, আৰু এনে একো কৰিবও পৰা নাই, যিসকলে যিসকল কৰ্মহীন কা পুৰুষ, যিসকলে ধৰ্মক আশ্ৰয় দিছে, ভয়ক আশ্ৰয় দিছে, ধৰ্ম পৰিত্যাগ কৰিছে, তেওঁলোকে দেশৰ কাৰণে একো কৰিব পৰা নাই। কিন্তু কবিয়ে ইয়াত কি কৈছে, যে তথাপিও নাই ভয়, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। কবিয়ে সাহস দিছে যে ঠিক আছে, তথাপিও ভয় নাই, ভয় নকৰিবা, ইয়াত ভয়ৰ কোনো শংকা নাই। তেওঁ দেশৰ বাবে জননীৰ এই সন্তানসকলক জাগিবলৈ কৈছে। দেশৰ প্ৰতি থকা ভালপোৱা শ্ৰদ্ধাই মনলৈ সাহস আনি দিয়ে আৰু মানুহক শক্তিশালী কৰি তোলে। সেয়েহে কৈছে, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ, যে ভয়ৰ কোনো কাৰণ নাই। দেশৰ বাবে ভাবা, দেশৰ চিন্তা কৰা, মনত সাহস আহিব, দেশপ্ৰেম জাগি উঠিব আৰু ওলাই আহা। হে শক্তিমান, হে মাতৃপ্ৰাণ, তোমালোকে ওলাই আহা। তথাপিও নাই ভয়, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। কি কৈছে, তথাপিও নাই ভয়, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। যে কৰ্মহীনতা আৰু কা পুৰুষতাই ধৰিলে মানুহ এলেহুৱা হৈ যাব, দেশৰ বাবে একো নকৰিব, দেশ পিছুৱাই যাব। কিন্তু কবিয়ে ইয়াতে বুজাইছে যে তথাপিও ভয় নাই, তথাপি ভয়ৰ কোনো শংকা নাই, তোমালোক ওলাই আহা। তো দেশৰ বাবে জননীৰ এই সন্তানসকলক কৈছে, বুজাইছে যে যদি দেশৰ প্ৰতি ভালপোৱা আছে, শ্ৰদ্ধা আছে, তাক সাহস কৰি তোমালোকে শক্তিশালী হৈ ওলাই আহা। হে জননীৰ সু সন্তানসকল, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। শক্তি গায়ত্ৰী মনত পেলোৱা হবা দুৰ্নিবাৰ, তেতিয়া তোমাৰ জয় নিনাদত শত্ৰু কম্পমান। গায়ত্ৰী হৈছে ঋগ্বেদত উল্লিখিত এক পবিত্ৰ মন্ত্ৰ, ইয়াক পাঠ কৰিলে সকলো ধৰণৰ পাপৰ পৰা উদ্ধাৰ পাব পাৰি। গতিকে কবিয়ে কৈছে, দেশৰ উন্নতিৰ দুৰ্জয় অভিযানত, মানে যিটো অভিযান বহুত টান হয়, সেই অভিযানত আগবাঢ়ি যাওঁতে বিপদ আপদ কষ্টৰ পৰা পৰিত্ৰাণ পাবলৈ কবিয়ে এই নৱজোৱানসকলক শক্তিশালী এই গায়ত্ৰী মন্ত্ৰ মনত পেলাবলৈ কৈছে। তেতিয়া তেওঁলোকৰ মনোবল বাঢ়িব, সাহস বাঢ়িব, আৰু তেতিয়া তোমাৰ জয় নিনাদত শত্ৰু কম্পমান, মানে নৱজোৱানৰ এই সু সন্তানসকলৰ জয় নিনাদ, যিটো জয়ধ্বনি, সেই জয়ধ্বনিত শত্ৰু কঁপি উঠিব। অ মোৰ আপোন পাহৰা দুৰ্মদবীৰ, অজেয় নৱজোৱান, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। কি কৈছে, অ মোৰ আপোন পাহৰা দুৰ্মদবীৰ, অজেয় নৱজোৱান, জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ। কবিয়ে ইয়াত দুৰ্মদবীৰ মানে কুস্বভাৱশীল, কুবুদ্ধিযুক্ত, তেওঁ অ মোৰ আপোন পাহৰা, নিজৰ সন্তান বুলি কৈছে, যে নিজ আপোন পাহৰা কুবুদ্ধিযুক্ত সন্তানসকল, তোমালোকে মনৰ পৰা ভয়, মদমত্ততা এইবোৰ আঁতৰ কৰা আৰু আঁতৰ কৰি দেশ মাতৃৰ বাবে ওলাই আহা। গতিকে জাগা শক্তিমান, জাগা মাতৃপ্ৰাণ, যে দেশৰ বাবে ওলাই আহা,
দেশখনক ৰক্ষা কৰা। কবিয়ে কি কৈছে, এইটো এইটো আচলতে এটা দেশপ্ৰেমমূলক গীত হয়। কবিয়ে এই গীতটোৰ দ্বাৰা মানুহৰ মনত দেশপ্ৰেমৰ ভাৱ জাগ্ৰত কৰি তুলিবলৈ চেষ্টা কৰিছে, যাতে আমি প্ৰয়োজনত দেশৰ বাবে আগবাঢ়ি অহাত আমি পিছহুহুকি নাথাকোঁ। আমি দেশৰ বাবে যাতে সদায় আগবাঢ়ি আহোঁ, প্ৰয়োজনত যাতে দেশৰ বাবে নিজৰ প্ৰাণ দিবলৈকো কুণ্ঠাবোধ নকৰোঁ। আশা কৰোঁ কবিতাটো তোমালোকে নিশ্চয় বুজি পাইছা।